বিধায়ক আবাসত যিটো গুলি চালনা এইটো অত্যন্ত দুৰ্ভাগ্যজনক। মই ভাবোঁ যে আইন শৃংখলাৰ চূড়ান্ত অৱনতি, আৰু চৰকাৰক মই আহ্বান জনাইছোঁ যে এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্ত দিব লাগে। কি পৰিস্থিতিত কোনে গুলি চলিয়াইছিলে? যদি নিৰাপত্তাৰক্ষীয়ে বেষ্টিত বিধায়ক আৱাসেই নিৰাপদ নহয়, সাধাৰণ জনগণৰ অৱস্থা কি হ'ব? গতিকে এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্তৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ। ইয়াত এইটো আৱাস কেইবাগৰাকীও বিধায়ক থাকে, সেয়া শাসকীয় হওক বা বিৰোধী দলৰে হওক, এ আই ডি এফ কংগ্ৰেছ সকলোৰে আছে, বিধায়কসকল কিমান সুৰক্ষিত এইটো ক্ষেত্ৰত? নাই, মই ক'লোঁ এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্ত লাগে, কাৰণ বিধায়কেই যদি সুৰক্ষিত নহয়, তাত কোনে গুলি চলালে, নিৰাপত্তাৰক্ষীয়ে গুলি চলালে নে বাহিৰৰ মানুহে গুলি চলালে নে আন কোনোবাই গুলি চলালে, গোটেই বিষয়টো এটা ন্যায়িক তদন্তৰ প্ৰয়োজন আছে। যেতিয়ালৈকে ন্যায়িক তদন্ত নহয়, সত্য পোহৰলৈ নাহে, তেতিয়া কোনো কথাই ক'ব নোৱাৰি। সেইকাৰণে এটা আৰু ইয়াত মুখ্যমন্ত্ৰীয়ে প্ৰত্যক্ষ হস্তক্ষেপ কৰিব লাগে। বিধায়ক আৱাসত যিটো গুলি চালনা এইটো অত্যন্ত দুৰ্ভাগ্যজনক। মই ভাবোঁ যে আইন শৃংখলাৰ চূড়ান্ত অৱনতি, আৰু চৰকাৰক মই আহ্বান জনাইছোঁ যে এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্ত দিব লাগে। কি পৰিস্থিতিত কোনে গুলি চলিয়াইছিলে? যদি নিৰাপত্তাৰক্ষীয়ে বেষ্টিত বিধায়ক আৱাসেই নিৰাপদ নহয়, সাধাৰণ জনগণৰ অৱস্থা কি হ'ব? গতিকে এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্তৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ। ইয়াত এইটো আৱাস কেইবাগৰাকীও বিধায়ক থাকে, সেয়া শাসকীয় হওক বা বিৰোধী দলৰে হওক, এ আই ডি এফ কংগ্ৰেছ সকলোৰে আছে, বিধায়কসকল কিমান সুৰক্ষিত এইটো ক্ষেত্ৰত? নাই, মই ক'লোঁ এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্ত লাগে, কাৰণ বিধায়কেই যদি সুৰক্ষিত নহয়, তাত কোনে গুলি চলালে, নিৰাপত্তাৰক্ষীয়ে গুলি চলালে নে বাহিৰৰ মানুহে গুলি চলালে নে আন কোনোবাই গুলি চলালে, গোটেই বিষয়টো এটা ন্যায়িক তদন্তৰ প্ৰয়োজন আছে। যেতিয়ালৈকে ন্যায়িক তদন্ত নহয়, সত্য পোহৰলৈ নাহে, তেতিয়া কোনো কথাই ক'ব নোৱাৰি। সেইকাৰণে এটা আৰু ইয়াত মুখ্যমন্ত্ৰীয়ে প্ৰত্যক্ষ হস্তক্ষেপ কৰিব লাগে। বিধায়ক আৱাসত যিটো গুলি চালনা এইটো অত্যন্ত দুৰ্ভাগ্যজনক। মই ভাবোঁ যে আইন শৃংখলাৰ চূড়ান্ত অৱনতি, আৰু চৰকাৰক মই আহ্বান জনাইছোঁ যে এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্ত দিব লাগে। কি পৰিস্থিতিত কোনে গুলি চলিয়াইছিলে? যদি নিৰাপত্তাৰক্ষীয়ে বেষ্টিত বিধায়ক আৱাসেই নিৰাপদ নহয়, সাধাৰণ জনগণৰ অৱস্থা কি হ'ব? গতিকে এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্তৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ। ইয়াত এইটো আৱাস কেইবাগৰাকীও বিধায়ক থাকে, সেয়া শাসকীয়ে হওক বা বিৰোধী দলৰে হওক, এ আই ডি এফ কংগ্ৰেছ সকলোৰে আছে, বিধায়কসকল কিমান সুৰক্ষিত এইটো ক্ষেত্ৰত? নাই, মই ক'লোঁ এটা উচ্চ পৰ্যায়ৰ ন্যায়িক তদন্ত লাগে, কাৰণ বিধায়কেই যদি সুৰক্ষিত নহয়, তাত কোনে গুলি চলালে, নিৰাপত্তাৰক্ষীয়ে গুলি চলালে নে বাহিৰৰ মানুহে গুলি চলালে নে আন কোনোবাই গুলি চলালে, গোটেই বিষয়টো এটা ন্যায়িক তদন্তৰ প্ৰয়োজন আছে। যেতিয়ালৈকে ন্যায়িক তদন্ত নহয়, সত্য পোহৰলৈ নাহে, তেতিয়া কোনো কথাই ক'ব নোৱাৰি। সেইকাৰণে এটা আৰু ইয়াত মুখ্যমন্ত্ৰীয়ে প্ৰত্যক্ষ হস্তক্ষেপ কৰিব লাগে।